মই বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়া চহৰৰ মাজমজিয়াত আৰু তিনিচুকীয়া চহৰৰ যি যানজঁটৰ সমস্যা আছে, যানজঁটৰ সমস্যাৰ বাবে যথেষ্ট ৰাইজে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু মোৰ সহযোগে দেখাব তিনিচুকীয়াৰ যানজঁটৰ সমস্যা। তিনিচুকীয়াৰ যি যানজঁট সমস্যাৰ কাৰণে তিনিচুকীয়াৰ যি পুলিচ প্ৰশাসন আছে, প্ৰশাসনে তিনিচুকীয়া মিউনিচিপালিটি বৰ্ডক এখন জাননী প্ৰেৰণ কৰিছে যে এই যানজঁট সমস্যাসমূহত, পাৰ্কিং সমস্যাসমূহত এখন জাননী প্ৰেৰণ কৰিছে যে এইবোৰ কাৰণ কিয় হৈছে। আৰু এইবোৰ যিবোৰ দোকান আছে, এইবোৰ সৰু সৰু ঠেলা দোকান আছে, ফল মূলৰ দোকান, বিভিন্ন ধৰণৰ যান বাহনৰ দোকান আছে আৰু এই দোকানসমূহৰ পৰা যথেষ্ট অসুবিধা হৈছে, যথেষ্ট যান বাহনৰ সমস্যাৰ সৃষ্টি হৈছে। যান বাহনসমূহ যি পাৰ্কিং প্লেচ আছে, পাৰ্কিং প্লেচসমূহ এই য'তে ত'তে ৰখাই থোৱাৰ বাবে, গাড়ীসমূহ য'তে ত'তে ৰখাই থোৱাৰ বাবে যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে। যানজঁটৰ সমস্যাৰ বাবে এই মুহূৰ্তত এই জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এজন যুৱক আছে, মই তেখেতৰ পৰা জানিব চেষ্টা কৰিম। যিহেতু তিনিচুকীয়া এখন উদ্যোগিক চহৰ, এই উদ্যোগিক চহৰখনত এতিয়া যানজঁটৰ সমস্যাই গ্ৰাস কৰি উঠিছে আৰু যথেষ্ট যানজঁট হৈছে, এই সন্দৰ্ভত আপোনালোকে কি ক'ব? এইটো এটা উদ্বেগজনক কথা আৰু প্ৰায় সকলো মানুহে লক্ষ্য কৰিছে যে তিনিচুকীয়া চহৰখনত দিন টু ডে, ডে টু বাই ডে মানে যানজঁটৰ সমস্যা বিষমভাৱে সৃষ্টি হৈছে আৰু এই যানজঁটৰ সমস্যাটো তিনিচুকীয়া জনসাধাৰণ, তিনিচুকীয়া সাধাৰণ ৰাইজখিনি কিন্তু বহুত অসুবিধাবোধ কৰিছে। আৰু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ এটা কথা আমি স্পষ্টভাৱে ক'বলৈ বিচাৰিছোঁ যে এই যানজঁটৰ সমস্যাৰ মূলতঃ দোষী হৈছে যে তিনিচুকীয়া মিউনিচিপেল পৌৰসভা আৰু প্ৰশাসনৰ লোকসকল। কাৰণ এই আজি এই জি এন বিৰ পথত আপোনালোকে অসংখ্য ঠেলা দেখা পাব, ৰাজপথৰ ওপৰতে ফাষ্টফুডৰ দোকানসমূহ দেখা পাব, যিখিনি দোকানে বা ঠেলাসমূহে কিন্তু ইয়াত যানজঁটৰ সমস্যাৰ সৃষ্টি কৰিছে। কাৰণ পাৰ্কিঙৰ কোনো সুবিধা নাই ইয়াত আৰু তিনিচুকীয়া চহৰখনত বিশেষকৈ এই মিউনিচিপালিটি এলেকাত যিসমূহ আপোনাৰ নিৰ্মিত হোটেলসমূহ, হোটেল হওক বা ব্যৱসায়িক প্ৰতিষ্ঠান, সেইসমূহে কিন্তু পাৰ্কিঙৰ কোনো সুব্যৱস্থা কৰা নাই আৰু পাৰ্কিঙৰ ব্যৱস্থা নকৰাৰ কাৰণে কাষ্টমাৰসকলে কিন্তু ৰাস্তাৰ ওপৰতে গাড়ী থ'বলৈ বাধ্য হৈছে, যাৰ কাৰণে যানজঁটৰ সমস্যাৰ সৃষ্টি হৈছে। আৰু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু এটা কথা ক'বলৈ বিচাৰোঁ যে কিছুদিনৰ আগতে কিন্তু জি এন বি পথৰ এই যিখিনি আপোনাৰ ফাষ্টফুডৰ দোকানসমূহ দুদিনমানৰ কাৰণে কিন্তু ইয়াত বহিবলৈ দিয়া নাছিল, তেতিয়া কিন্তু এই ৰাস্তাটো, এই পথটো কিন্তু সুন্দৰভাৱে মুকলি হৈ আছিল। কিন্তু আজি পুনৰ এই ৰাস্তাটোত অসংখ্য এশৰো ওপৰত ফাষ্টফুডৰ দোকান হৈছে আকৌ আৰু এশৰো ওপৰত ঠেলাসমূহ, সৰু সৰু যিখিনি ঠেলা আছে, ফল মূল বিক্ৰী কৰিছে, সেই ঠেলাসমূহে কিন্তু যানজঁটৰ সমস্যাৰ সৃষ্টি কৰিছে। গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ তিনিচুকীয়া পৌৰসভাৰ লগতে জিলা প্ৰশাসনক আমি এটা কথা দাবী উত্থাপন কৰিছোঁ যে সম্পূৰ্ণ নীতি নিয়ম মতে যিসমূহ হোটেলে বা ব্যৱসায়িক প্ৰতিষ্ঠানে পাৰ্কিঙৰ ব্যৱস্থা ৰখা নাই, সেইসকল উচ্ছেদ কৰিব লাগে, বন্ধ কৰাৰ ব্যৱস্থা কৰিব লাগে, নহ'লে পাৰ্কিঙৰ ব্যৱস্থা এটাৰ কাৰণে তেখেতলৈ নটিচ দিব লাগে। আৰু জি এন বি পথ হওক বা এ টি ৰোডৰ যিসমূহ পদপথ দখল কৰি কিনে যিসমূহ ব্যৱসায় কৰি আছে, সেই ব্যৱসায়সমূহ উচ্ছেদ কৰি যাতে ৰাস্তাটো বা পথটো যাতে বহলভাৱে মুকলি কৰি যানজঁটৰ সমস্যাৰ পৰা যাতে জনসাধাৰণক ৰেহাই দিব পাৰে, তাৰ কাৰণে আমি পৌৰসভা আৰু জিলা প্ৰশাসনে দাবী উত্থাপন কৰিছোঁ। এটা অভিযোগ উত্থাপন হৈছে, ৰাইজে উত্থাপন কৰিছে যে তিনিচুকীয়া চহৰৰ যি পাৰ্কিং প্লেচ আছে, পাৰ্কিং ঠাইসমূহত এটা কমিশন ৰাজৰ অংক চলি আছে, কিছু লোক ইয়াত ব্যক্তি জড়িত হৈ আছে, এই সমগ্ৰ বিষয়টো সন্দৰ্ভত কি ক'ব? এইটো এটা বিতৰ্কৰ বিষয় হৈ আছে যে তিনিচুকীয়া পাৰ্কিঙসমূহ এটা ভিতৰুৱা বুজাবুজি মৰ্মে ভিতৰ পাৰ্কিঙৰ ব্যৱস্থাটো কৰিছে, কিন্তু ইয়াত এতিয়া নতুনকৈ দেখা গৈছে যে ঘণ্টা হিচাপে তেখেতসকলে এই পদপথৰ পৰা পাৰ্কিঙৰ যিটো ফিজ লৈছে সেইটো কিন্তু এটা অনৈতিক হৈছে। কাৰণ কিছু কিছু মানুহে কিবা এটা কাৰণত আহে বা বেমাৰৰ পৰিহত আহে, কিন্তু ঘণ্টা হিচাপে যিটো পইচা লৈছে বা পাৰ্কিং ফিজটো উঠাইছে, সেইটো এটা অনৈতিক কাৰ্য বুলি আমি অসম জাতীয় যুৱ ছাত্ৰ কৈছোঁ। ধন্যবাদ জনাইছোঁ। এয়া দেখিলে তিনিচুকীয়া চহৰৰ মাজমজিয়াত বৰ্তমানেও যি যানজঁটৰ সমস্যাৰ সৃষ্টি হৈছে, এয়া দেখিছে যানজঁটৰ সমস্যাৰ কাৰণে যিসকল মহাবিদ্যালয়লৈ অহা ছাত্ৰ ছাত্ৰীসকল আৰু যি চিকিৎসালয়লৈ অহা ৰোগীসকলে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। সময়ত গৈ বিদ্যালয় নাপায়, অফিচ কছাৰীলৈ সময়ত গৈ যিসকল চাকৰিয়াল আছে সেইসকল অফিচত যাবলৈ সক্ষম নহয়, যিহেতু তিনিচুকীয়াৰ পদপথৰ আৰু ৰাস্তাৰ কাষে কাষে থকা যিসমূহ দোকান আছে, সৰু সৰু দোকান আছে, দোকানসমূহৰ বাবে যানজঁটৰ সমস্যাৰ সৃষ্টি হৈছে। আৰু যিসমূহ ডাঙৰ ডাঙৰ শ্বপিং মল বা হোটেল আছে, হোটেলৰ কোনো পাৰ্কিঙৰ ব্যৱস্থা নাই, কিন্তু সেই পাৰ্কিং ব্যৱস্থা নথকাৰ বাবে সেই হোটেল বা শ্বপিং মলৰ সন্মুখত যান বাহনসমূহ ৰখাই থোৱাৰ ফলত যথেষ্ট এটা সমস্যাৰ সৃষ্টি হৈছে, যানজঁটৰ সৃষ্টি হৈছে। আৰু এনেদৰে যদি থাকে তিনিচুকীয়া চহৰখন, ক্ৰমাৎ এদিন এই যথেষ্ট এয়া যানজঁটৰ সমস্যাৰে ভৰি পৰিব। আৰু এইবাবে তিনিচুকীয়াৰ যি জিলা প্ৰশাসন আছে, জিলা প্ৰশাসনে এটা উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি ৰাইজে দাবী উত্থাপন কৰিছে।